Sukriti Choudhury. A character to Kalponik ne Basto. Sukriti Choudhury, Manu Imanine Burbo Bonasile, ne Hosaki Tekator, meet to Hegel. A Lupini Facebook at a post share who essay, the Sukriti Choudhury, Lupin Kitabo Dukanakurman Bekti Gosile, or Hekitabo Dukanik Sukriti Choudhury because Udote, Dukanizine Kosile, almost Sini Powell. So Facebook or Ziblak Bekti account. Hey, ব্যক্তি বিলাকৰ যদি কিবা কাৰণত মৃত্যু হৈ যায় বা পৃথিৱীৰ পৰা নোহোৱা হৈ যায় তেতিয়া সেইজন ব্যক্তিৰ কোনোবা ফ্ৰেণ্ডে বা কোনোবা ৰিলেটিভে ফেসবুকত আপোনাৰ ৰিপৰ্ট কৰিব লাগে যে এই ব্যক্তিজনৰ পৃথিৱীত নাই তেতিয়া ফেসবুকে কি কৰে আপোনাৰ সেই ব্যক্তিজনৰ প্ৰফাইলত ৰিমেম্বৰিং বুলি লিখি পিনে এটা ফুল এটা আপোনাৰ দি দিয়ে সো আপুনি যদি সেই একাউণ্টটো ভিজিট কৰে তেতিয়া জানিব পাৰিব যে এই ব্যক্তিজন পৃথিৱীত নাই আৰু এটা ফুল দেখা পাব আৰু ৰিমেম্বৰিং বুলি অমুক ৰিমেম্বৰিং তমুক লিখা থাকে আপোনাৰ ঠিক আছে কিন্তু হে একাউন্টটো ইমিডিয়েটলি ডিলিট হৈ না যায় বা ইমিডিয়েটলি ডিজেবল হৈ না যায় কিন্তু ডক্টৰ চৌধুৰী যেতিয়া আপোনাৰ মৃত্যু হ'ব বুলি বাদৰটো সাৰে ফলে প্ৰচাৰ হৈ গ'ল প্ৰচাৰ হৈ যোৱা ঠিক 1 ঘণ্টা পিছত বা 2 ঘণ্টা পিছতে ফেসবুকৰ পৰা হে একাউন্টটো কমপ্লিটলি নোহোৱা হৈ গ'ল কমপ্লিটলি নোহোৱা হৈ গ'ল যেটো কেতিয়াও নহয় In the silence, in the balance, all the endless time a man like should. আজিকালি সকলোৰে হাতে হাতে মোবাইল ফোন হৈ গৈছে এন্ড্ৰয়েড মোবাইল আৰু এই মোবাইল ফোন হোৱাৰ পিছত সকলোৱে আপোনাৰ ফেসবুক ইউজ কৰা আৰম্ভ কৰিছে 99% মানুহ যিনেকি এন্ড্ৰয়েড ফোন ইউজ কৰে তেওঁলোকে ফেসবুক একাউণ্ট খুলি লয় আৰু ফেসবুক একাউণ্ট খোলাৰ লগে লগে হাজাৰ হাজাৰ আপোনাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট আহে আৰু ইমানবোৰ ফ্ৰেণ্ড ৰিকুৱেষ্টৰ মাজত হয়তো কেইজন মানুহকে আপুনি পাৰ্চনেলি লগ পাইছে বা পাৰ্চনেলি চিনি পায় তাৰে ভিতৰত মেক্সিমাম এনেকুৱা ফ্ৰেণ্ড ৰিকুৱেষ্ট আহে যাক আপুনি কেতিয়াও ফিজিকেলি লগ পোৱা নাই যাক কেতিয়াও আপুনি ফিজিকেলি দেখা পোৱা নাই যাক পাৰ্চনেলি আপুনি চিনি নাপায় কিন্তু তেনেকুৱা ব্যক্তিৰ প্ৰফাইল পিকচাৰ দেখি পিনি তেনেকুৱা ব্যক্তিৰ প্ৰফাইলত লিখা থকা এডুকেশ্যনেল কোৱালিফিকেশ্যন তেনেকুৱা ব্যক্তিৰ বায়ত লিখা থকা তেওঁলোকৰ অকুপেশ্যন সেইবোৰ চাই পিনে আপুনি মোহিত হৈ যায় লগালগ আপুনি ভাবিবলৈ বাধ্য হৈ যায় যে হয়তো এজন ব্যক্তি এজন পুৰুষ বা এজন মহিলা এজন ল'ৰা বা এজন ছোৱালী বহুত শিক্ষিত হ'ব বহুত পঢ়া শুনা থকা হ'ব বহুত জনা বুজা ঘৰৰ হ'ব আৰু সেই চাইয়ে আপুনি সেই ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰি দিয়ে বা আপুনিও ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়ায় আৰু যেতিয়া দেখা পায় আপুনি যে সেইজন ব্যক্তি যাৰ আপুনি ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিছে বা যোনে আপোনাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিছে তো ফেসবুকত ইমান ধুনীয়া ধুনীয়া লিখনি লিখে ইমান ধুনীয়া ধুনীয়া প্ৰেমৰ কবিতা প্ৰেমৰ গল্প ইমান ধুনীয়া ধুনীয়া পোষ্ট দিয়ে ইমান ধুনীয়া ধুনীয়া ফটো দিয়ে সেইবোৰ দেখি পিনে আপুনি মুগ্ধ হৈ যায় লাগে সেই ব্যক্তিজনক আপুনি ভালকৈ চিনি পাওক লাগে নাপাওক কিন্তু ফেসবুকতে আপুনি সেই মানুহজনৰ লগত মুগ্ধ হৈ যায় তাৰ লিখাবোৰ চাই পিনে তাৰ গল্পবোৰ চাই পিনে তাৰ কবিতাবোৰ চাই পিনে তাৰ ফটো চাই পিনে তাৰ পোষ্ট চাই পিনে আৰু যেতিয়া তেনেকুৱা ব্যক্তি এজনক আপুনি মেছেঞ্জাৰত মেছেজ কৰিবৰ লগালগ সেই মেছেঞ্জাৰৰ ৰিপ্লাই আহিব মনটো কিমান ভাল লাগি যায় সকলোৰে ভাল লাগে মোৰো ভাল লাগে এইটো এটা নেচাৰেল কথা আপুনি যিকোনো এজন চেলিব্ৰিটিক আছে জুবিন দাকে যদি আপুনি এটা মেছেঞ্জাৰত মেছেজ কৰে জুবিন দাই যদি কি খবৰ বুলি সুধে আপুনি কেনেকুৱা ভাল লাগিব মনটো আজি শ্বাহৰুখ খানক যদি আপুনি টুইটাৰত টুইট কৰে শ্বাহৰুখ খানে যদি ৰিপ্লাই কৰে কেনেকুৱা ভাল লাগিব মনটো কিন্তু যেতিয়া আপুনি পিছত জানিবলৈ পাৰে যে যিজন ব্যক্তিৰ লগত আপুনি অন্তৰংগ মুহূৰ্ত শ্বেয়াৰ কৰিছিলে যিজন ব্যক্তিক আপোনাৰ মনৰ কথা খুলি কৈছিলে যিজন ব্যক্তিক আপুনি সকলো সমস্যা দাঙি ধৰিছিলে কিন্তু সেইজন ব্যক্তি আচলতে ফ্ৰেক হয় সেইজন ব্যক্তি আচলতে ফ্ৰেক হয় যাক আপুনি পুৰুষ বুলি ভাবি পিনে পুৰুষৰ সকলো কথা শ্বেয়াৰ কৰিছিলে বা যাক আপুনি মহিলা বুলি ভাবি পিনে আপুনি নিজে মহিলা হৈ পিনে সকলো কথা শ্বেয়াৰ কৰিছিলে অহংকাৰৰ নিজৰ অন্তৰংগ কথাও শ্বেয়াৰ কৰিছিলে নিজৰ হাজবেণ্ডৰ লগত কি কি ঘটিছিলে সেই কথাও শ্বেয়াৰ কৰি দিয়ে আৰু পিছত যদি জানিব পাৰে যে নাই সেইটো এটা ফ্ৰেক একাউণ্ট হয়তো সেইজনী ছোৱালী নহয় হয়জনে সেইজনী ল'ৰা হয় বা কোন হয় বা হঠাৎ এদিন জানিবলৈ পাৰিলে যে সেই ফেচবুক একাউণ্টটো আপোনাৰ ফেক আছিলে সেই ফেচবুক একাউণ্টটো আপোনাৰ ডিলিট হৈ গ'ল বা সেই ফেচবুক একাউণ্ট আপোনাৰ ব্লক হৈ গ'ল আপোনাৰ মনক কেনেকুৱা দুখ লাগিব আপোনাৰ মনটো কেনেকুৱা বিষাদেৰে ভৰি পৰিব চেহ জীৱনত এজন ব্যক্তিকে বিশ্বাস কৰিছিলোঁ ইমান ভাল ভাল কবিতা লিখিছিলে ইমান ভাল ভাল গল্প লিখিছিলে ইমান ধুনীয়া ধুনীয়া আপডেট দিছিলে ফেচবুকত পঢ়ি পিনে ভাল লাগিছিলে মই নিজৰ বুলি ভাবিছিলোঁ ভাবি পিনে সকলো কথা শ্বেয়াৰ কৰিছিলোঁ পিছত জানিবলৈ পালোঁ সেইটো এটা ফেক একাউণ্ট হয় ছেইম এনেকুৱা ঘটনা ঘটিছে আপোনাৰ সুকৃতি চৌধুৰী বুলি যিটো কেৰেক্টাৰ লৈ পিনে
কালিৰ পৰা ফেচবুকত বহুত চৰ্চা হৈ আছে। হয়তো বহুতে চিনি পায়, হয়তো বহুতে চিনি নাপায়। চিনি নোপোৱা মানুহবিলাকো কালি পৰহি আপোনাৰ চিনি পোৱা হৈ গৈছে যে সুকৃতি চৌধুৰী কোন হয়। কাৰণ যিবোৰ ব্যক্তিৰ লগত সুকৃতি চৌধুৰীৰ ফ্ৰেণ্ডশ্বিপ আছিলে সেইবোৰ ব্যক্তি এতিয়া সকলো অন্তৰংগ কথা, নিজৰ ঘৰৰ কথা, পাৰ্চনেল কথা সকলো পাতি পেলাইছিল। কাৰণ তেওঁ এজন পেচাত ডক্টৰ বুলি কৈছিল, তেওঁ প্ৰফাইলত লিখা আছিলে ডক্টৰ সুকৃতি চৌধুৰী, আৰু তেওঁ আপোনাৰ জাপানত অধ্যয়ন কৰি আছিলে, হয়তো অধ্যয়ন কৰি আছিলে বা ডক্টৰ আছিলে, কিবা এটা আছিলে, মুঠতে জাপানত তেখেতে আছিলে, কিন্তু তেওঁ নলবাৰী ছোৱালী বা নলবাৰী বোৱাৰী বুলি কৈছিলে সকলোকে। আৰু এদিন হঠাৎ ফেচবুকৰ পৰা সুকৃতি চৌধুৰী একাউণ্টটো নোহোৱা হৈ গ'ল। সকলোৱে ভাবিলে সুকৃতি চৌধুৰী মৃত্যু হ'ল নে কি হ'ল। চাওক, ফেচবুকত যিবিলাক ব্যক্তিৰ একাউণ্ট থাকে সেই ব্যক্তিবিলাকৰ যদি কিবা কাৰণত মৃত্যু হৈ যায় বা পৃথিৱীৰ পৰা নোহোৱা হৈ যায়, তেতিয়া সেইজন ব্যক্তিৰ কোনোবা ফ্ৰেণ্ডে বা কোনোবা ৰিলেটিভে ফেচবুকত আপোনাৰ ৰিপৰ্ট কৰিব লাগে যে এই ব্যক্তিজনৰ পৃথিৱীত নাই। তেতিয়া ফেচবুকে কি কৰে, আপোনাৰ সেই ব্যক্তিজনৰ প্ৰফাইলত ৰিমেম্বাৰিং বুলি লিখি পিনে এটা ফুল এটা আপোনাৰ দি দিয়ে। চ' আপুনি যদি সেই একাউণ্টটো ভিজিট কৰে তেতিয়া জানিব পাৰিব যে এই ব্যক্তিজন পৃথিৱীত নাই, আৰু এটা ফুল দেখা পাব আৰু ৰিমেম্বাৰিং বুলি অমুক ৰিমেম্বাৰিংটো অমুক লিখা থাকে আপোনাৰ। কথাটো বুজিছে, মুঠতে লগালগ ফেচবুক একাউণ্ট আপোনাৰ ডিলিট বা ডিজেবল হৈ নাযায়। যদি আপোনাৰ সেই ব্যক্তিজন মৃত্যু হৈছে তেতিয়াহ'লে হঠাতে কেনেকৈ ডিজেবল হ'ব, হঠাতে কেনেকৈ আপোনাৰ নোহোৱা হৈ যাব। মৃত্যু হোৱা ব্যক্তিটো ফেচবুক নচলায়। কথাটো ভাবি চাবলৈ চেষ্টা কৰক, এজন ব্যক্তি মৃত্যু হৈ গৈছে, নোহোৱা হৈ গৈছে, তেওঁ মৃত্যুৰ আগত ফেচবুক একাউণ্টটো ডিলিট কৰিব পাৰে, কিন্তু মৃত্যুৰ পিছত কেনেকৈ ডিলিট কৰিব। আৰু এই মৃত্যুৰ খবৰটো অহাৰ এক ঘণ্টা বা দুঘণ্টা পিছতহে আপোনাৰ সেই একাউণ্টটো ডিজেবল হৈ গৈছে, ডিছকণ্টিনিউ হৈ গৈছে, যেতিয়া মানুহে চৰ্চা কৰা আৰম্ভ কৰিলে। কিন্তু যদি এইটো আপোনাৰ ভালকৈ ইনভেষ্টিগেশ্যন কৰে কোনোবাই, কোনোবাই যদি চাইবাৰ চেলৰ থ্ৰুদি, কোনোবা আই টি এক্টৰ থ্ৰুদি যদি ইনভেষ্টিগেশ্যন কৰে, এইটো পানীকে পানী দুটকা দুধ হৈ যাব আপোনাৰ। যি নহওক বাৰু, মই ভিডিঅ'টো শেষ কৰাৰ আগে এটাই এডভাইছ দিব বিচাৰিছোঁ, সেইসকল ৰাইজক যিসকল ৰাইজে চকু মুজি পিনি আপোনাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰে ফেচবুকত, যোনে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই, আপোনাৰ ল'ৰাই হওক ছোৱালীয়ে হওক যোনেই হওক, কোনোবাই ভাল ভাল লিখিছে, কোনোবাই ভাল ভাল গল্প লিখিছে, কোনোবাই ৰোমাণ্টিক কথা লিখিছে, লগালগ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰি দিয়ে প্ৰফাইল চাই পিনে। আৰে ভাই, যিজন মানুহক জীৱনক কেতিয়াও দেখাই নাই, যিজন মানুহক জীৱনক কেতিয়াও লগেই পোৱা নাই, জাষ্ট দুই এটা পোষ্ট দেখা পাই পিনে সেইজন মানুহৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰা কি দৰকাৰ? আৰু ঠিক আছে বাৰু, একচেপ্ট কৰিছে কিবা কাৰণত, ভাল লাগিবও পাৰে, কোনোবা আপোনাৰ চেলিব্ৰিটিক ভাল লাগিছে, কোনোবা আপোনাৰ ব্যক্তি এজনক ভাল লাগিছে, ব্যক্তি বিশেষে একচেপ্ট কৰিছে, ঠিক আছে। সেইবুলি সেই মানুহজনক আপুনি মেছেঞ্জাৰত গৈ নিজৰ ঘৰৰ গোটেই কথা দাঙি ধৰিব, নিজৰ ফেমিলিৰ গোটেই সমস্যাৰ কথা ক'ব, নিজৰ বন্ধুবৰ্গৰ গোটেই কথা ক'ব, সেইটোৱেতো বিচাৰে আপোনাৰ চোৰাংচোৱাই। চোৰাংচোৱাই কি বিচাৰে? সেইটোৱে বিচাৰে। আজি চি আই ডি কওক, ৰ কওক, বা যিবোৰ ডাঙৰ ডাঙৰ আপোনাৰ উগ্ৰপন্থী সংগঠন আছে সেইবোৰ কওক, তেওঁলোকে এনেকুৱা ফেক প্ৰফাইল খুলি পিনে মানুহৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি লয়, ফ্ৰেণ্ডশ্বিপ কৰি পিনে তাৰ পৰা গোটেই ইনফৰ্মেশ্যন ল'বলৈ চেষ্টা কৰে। কিমান ভয়ংকৰ হ'ব পাৰে আপোনাৰ, কিমান ভয়ংকৰ হ'ব পাৰে! আপুনি আপোনাৰ নিজৰ বিপদ মাতি আনিছে, লগতে আপোনাৰ ঘৰৰ, লগতে আপোনাৰ ফ্ৰেণ্ডৰ, লগতে আপোনাৰ আলহী, লগতে আপোনাৰ ওচৰ চুবুৰীয়া সকলোৰে বিপদ চপাই আনিব, যদি আপুনি এনেকৈ কেতিয়াও লগ নপোৱা মানুহৰ লগত চব কথা খুলি পিনে কৈ দিয়ে আপুনি। গতিকে মই ভিডিঅ'টো যদি এটাই ৰিকুৱেষ্ট কৰোঁ যে ৰাইজ, এতিয়াৰ পৰা সাৱধান হৈ যাওক, কাৰণ এইটো প্ৰথম ঘটনা নহয়, এনেকুৱা বহু ঘটনা হৈ গৈছে গোটেই পৃথিৱীতে, অকল অসমত বুলি নহয়। গতিকে আপোনালোকে এতিয়াই সাৱধান হৈ যাওক, যিকোনো ফ্ৰেণ্ড ৰিকুৱেষ্ট আহিলে একচেপ্ট নকৰিব, যিকোনো মানুহক ফ্ৰেণ্ড ৰিকুৱেষ্ট নপঠিয়াব, যিকোনো ফেচবুকৰ ফ্ৰেণ্ডৰ লগত যিকোনো কথা আলোচনা নকৰিব। ফেচবুক খুলিছে ভাল কামত ইউজ কৰক, সেইটোকে মই আপোনালোকক এডভাইচ দিলোঁ। পাৰিলে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব যাতে মানুহে বুজি পায় সঁচাটো কি, যাতে মানুহে বুজি পায় ফেচবুকত আপোনাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিলে কি কি প্ৰব্লেম হ'ব পাৰে বুলি। ঠিক আছে, ৰাখিছোঁ যি কাৰণে, জয় আহক।